নমস্কাৰ বন্ধুসকল, আজি আমি আপোনালোকক দেখুৱাব গৈ আছো বৰ্তমান অসমৰ টেলিভিশ্যন জগতৰ জনপ্ৰিয় সাংবাদিক নবনীতা কলিতাৰ শুভ বিবাহৰ দিনটোৰ কেইটামান মুহূৰ্ত। আশা কৰোঁ আপোনালোকে ভাল পাব। নবনীতা কলিতাৰ জন্ম হৈছিল শোণিতপুৰ জিলাৰ ঢেকীয়াজুলিত। তেখেতৰ জন্মদিন হ'ল 20 জুলাই। তেওঁৰ পিতৃৰ নাম প্ৰবীণ চন্দ্ৰ কলিতা আৰু মাতৃৰ নাম পাৰ্বতী কলিতা। তেখেতে স্কুলীয়া শিক্ষা তেজপুৰতে গ্ৰহণ কৰে। দেউতাকৰ বেংকৰ চাকৰি সূত্ৰে তেওঁ স্কুলীয়া শিক্ষা গ্ৰহণ কৰি থকা দিনত স্কুল সঘনে সলাই থাকিবলগীয়া হৈছিল। ঢেকীয়াজুলিত মেট্ৰিক পাছ কৰি তেওঁ কটন কলেজত ছায়েন্সত হায়াৰ ছেকেণ্ডাৰী পঢ়ে। প্ৰথম অৱস্থাত তেওঁ ডক্টৰ হোৱাৰ ইচ্ছা আছিল যদিও সময়ত শাৰীৰিক অসুস্থতাৰ বাবে তেওঁ হায়াৰ ছেকেণ্ডাৰীৰ পিছৰ বৰ্ষতে পঢ়াৰ পৰা এবছৰ আঁতৰি থাকিবলগীয়া হয়। আৰু ইয়াৰ পিছত তেওঁ ইংৰাজীত অনাৰ্চ লৈ BA পঢ়ে আৰু ইয়াৰ পিছত গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা MA পাছ কৰে। ইয়াৰ পিছৰ পৰাই তেওঁ সাংবাদিকতাৰ সৈতে জড়িত হৈ পৰে। প্ৰথম তেওঁ NETV-ত সাংবাদিকতা কৰে। ইয়াৰ পিছত ক্ৰমে DY365, নিউজ লাইভ, ফকাচিনি আৰু পিছলৈ প্ৰাগ নিউজত সাংবাদিক হিচাপে কাম কৰিছিল। 2008 চনৰ পৰাই তেওঁ সাংবাদিকতাৰ যাত্ৰা অব্যাহত ৰাখিছে। নবনীতা কলিতা বিবাহত আবদ্ধ হয় অৰুণাভ মেধিৰ সৈতে। আমিও অসমৰ এগৰাকী জনপ্ৰিয় সাংবাদিকৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিলোঁ। ধন্যবাদ বন্ধুসকল, আজিলৈ ইমানেই। যদি ভিডিঅ'টো ভাল পাইছে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰে যেন।